আহিল ৰঙৰ উৎসৱ ফাকুৱা ফলগোৎসৱক লৈ ৰাজ্যৰ ভিন্ন প্ৰান্তত অনন্য পৰিৱেশ আবিৰৰ ৰঙেৰে ৰঙীন ৰাজ্য হোলীক লৈ ব্যস্ততাৰ অন্ত নাই বৰপেটাবাসীৰো তিনিদিনীয়াকৈ আয়োজন দোল উৎসৱ আনন্দে আকুল গোপী যমুনা ফুলিনে হাতীয়ে হাতীয়ে হোলী গীতৰ মূৰ্ছনা বৰপেটাবাসীৰ আয়ুস ৰেখাৰ লগত জড়িত দোল উৎসৱ আবিৰত ৰঙীন পৰিৱেশ বৰপেটা ধামত প্ৰথম দিনটোতে মুকলি পথত হোলী গীতৰ প্ৰতিযোগিতা অনুষ্ঠানৰ শুভাৰম্ভ কৰে বৰপেটা সত্ৰৰ সত্ৰাধিকাৰে দোল উৎসৱত অংশ ল'লে অভিনেতা যতীন বৰা অভিনেত্ৰী সুনিতা কৌশিক আৰু কণ্ঠশিল্পী জুবলি বৰুৱাই বৰপেটাৰ চৌদিশে এতিয়া হোলী গীতৰ মধুৰ আলোড়ন মোৰ কাৰণে একদম আচৰিত যেন লাগিছে মই প্ৰথম বৰপেটাত উপস্থিত এনেকুৱা হোলী মহোৎসৱত উপস্থিত হৈছোঁ আৰু সঁচাই মোৰ কাৰণে এটা খুব সৌভাগ্য বুলি ক'ব লাগিব এনেকুৱা এটা পৰিৱেশ মই শুনি আছিলোঁ দেখা নাছিলোঁ আজি নিজে প্ৰত্যক্ষ কৰিছে আনপিনে হোলীৰ ৰঙত ৰঙীন জুবিন গাৰ্গ খাৰঘুলিৰ বাসগৃহত উদযাপন প্ৰাগ হোলী ইপিনে বট্ৰদোৱাতো দোল উৎসৱৰ বৰৰাধ্য কাৰ্যসূচী পাঁচদিনীয়াকৈ আয়োজন দোল উৎসৱ উত্তৰ গুৱাহাটীৰ দৌল গোবিন্দ মন্দিৰৰ একেই পৰিৱেশ মাজুলীতো দোল উৎসৱৰ অনন্য পৰিৱেশ ওদালগুৰিত সকলোৱে ধৰিছে হোলী গীত আনপিনে মহানগৰীৰ বজাৰত বিভিন্ন ৰঙীন আবিৰৰ সমাহাৰ নিৰ্বাচন সমাগত মোদীময় হোলীৰ বজাৰত মোদী মুখা টি চাৰ্ট লাজগেটতো বৃহত্তৰ গুৱাহাটী দোল উৎসৱ উদযাপন সমিতিৰ বৰ্ণাঢ্য আয়োজন ইপিনে সতৰ্কতাৰ মাজেৰে হোলী উদযাপনৰ নিৰ্দেশ মহানগৰ প্ৰশাসনৰ ড্ৰাই ডে ঘোষণা প্ৰশাসনৰ নিষিদ্ধ টমাটিনা নিষিদ্ধ ৰেইন ডেন্স প্ৰতিটো সময়তে তীক্ষ্ণ নজৰ ৰাখিব আৰক্ষীয়ে সেই সজাগতাৰ মাজতে উপভোগ কৰক ৰঙৰ উৎসৱ ফাকুৱা ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ